हेलो फ्रेंड्स आमी आजी एटा परीक्षागारत कृत्रिम तेज बनवा परीक्षा কৰিবলৈ ওলাইছো। ইয়াৰ কাৰণে আমাক কেইটামান ৰাসায়নিক দ্ৰব্য লাগিব। আমি প্ৰথমে লৈছো অমোনিয়াম থায়োসানেট, ইয়াৰ পাছত এয়া আমাৰ হৈছে ফেৰিক নাইট্ৰেটৰ ক্ৰিষ্টেল, দুটা খালি বিকাৰ আৰু এটা কাপত কিছু পানী। प्रथम आम फेरिक नाइट्रेटर एटा द्रव्य बनाবলৈ লৈছো पानीत। तार कारण आम बिकारत फेरिक नाइट्रेटर क्रिस्टेल एनेधरणे जोग करी यार पाছত कापटोर परा किछु पानी आम बिकारटुत दिम। बिकारटुत दियार पाছত आम बिकारटुक अकमान जुकारी बा एडाल स्टायरेरे बा ग्लास रडेरे याक जुकारी दिले द्रव्यटो सम्पूर्ण হৈ উঠিব। यार पाছত आमी अमोनियम थायोसानेटर द्रव्य एटा बनाবলৈ লৈছো। এই দ্ৰব্যটোৰ বাবে অমোনিয়াম থায়োসানেটৰ ক্ৰিষ্টেল আমি এটা খালি বিকাৰত লৈ তাতো পূৰ্বৰ দৰে আমি পানী যোগ কৰিম। আমি দেখিছো যে বিকাৰটোত অমোনিয়াম থায়োসানেটৰ ক্ৰিষ্টেলবিলাক সম্পূৰ্ণভাৱে দ্ৰৱীভূত হৈছে আৰু এটা আমি স্বচ্ছ দ্ৰৱ পাবলৈ সক্ষম হৈছো। ইয়াৰ পিছত অমোনিয়াম থায়োসানেটৰ বিকাৰটোত ফেৰিক নাইট্ৰেট দ্ৰৱৰ এটোপাল দ্ৰৱ আমি एटा डपारर सहित जोग करिम आरु साम कि घटना घटे। आमी एटोपाल द्रव्य जोग करार लगे लगे आमी देखिछु जे खूब धुनिया एटा तेज रंगर कालार एटा सृष्टि होइसे। खूब धुनियाকৈ तेज रंगीन एटी द्रव्य आमी सृष्टि करिब पारिछु। सेयहे ए द्रव्यटुक आमी कृत्रिम तेजर लगत तुलना करिब पारो। এটা ধুনিয়া দ্রব্য আমি স্টায়াৰডালৰে ইয়াক লৰাই দিলে দ্ৰব্যটোৰ বৰণ সম্পূৰ্ণ তেজৰ নিচিনা ৰঙা হৈ উঠিব।